Hey everyone, কি খবৰ সকলোৰে আশা কৰিছো সকলোৰে ভালে কুখলে আছে বুলি আৰু মোৰ এটা নতুন ব্লগ হলে আপোনালোকক স্বাগতম জনাইছো মই আহি আছো গুৱাহাটী মানে অলৰেডি খানা পৰা পাইছো হে হাজবেন্ডৰ বেংকৰ কামত আহিবলগীয়া হৈছে Good evening. Ahilu Guwahatile. Husband or banker kaam asile. Itia jabole ulaisu Guwahati notun ke khulise Starbucks. Aru mur logot bohotu ase karon bohot amar Guwahatite thake. Bohotu jabo ami gute khini jam. Moi dada bo aru puja okay sorry bihu aise karone bohotu eta gorle jabo kale amar logot. To ami jabole ulaisu Starbucks. Bolok apnaloku amar logote Starbucks ole saunge notun ke khulise jetia. আগে পাছে স্টারবাকস কই পোৱা নাই হলে মো yes ঠিক আছে চাই থাকিব ভিডিওটো পাই গলো স্টারবাকস কেফে Entrance or line pati basu vaccination dekhabo lage jehetu notun SOP ulale vaccination hole he apuni humabo paribo আৰু এয়া হৈছে ষ্টাৰবাকছৰ ভিতৰখিনি ইয়াত গৈ অৰ্ডাৰ কৰিব লাগিব বহুত মানুহ আছিল হেদিনা মানে নতুনকৈ খুলিছে বাবে যথেষ্ট মানুহ হৈছিল ষ্টাৰবাকছত Starbucks room order dilu কি খাইছা ফটো না ভিডিও কইছ কি খাইছা কি খাইছা কিবা আছিল নামটো নাম সাম নানুইচ নে কিবা আছিল ন চিকেন নানুইচ এয়া মোর ভাগৰ কি এটো কি ৱেপ কৈছিলে বাবু এটো কি ৱেপ এটো পৰাঠা
খাই ভাল লাগিলে কিন্তু গেষ্ট হাউচ আমাৰ মোৰ দাদাৰ আজি গেষ্ট হাউচত থাকিম ন ঠিক আছে তেতিয়াহ'লে আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পাই লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল বাটনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'বিলাক পায় গুড নাইট